মই আজি যা ঠান্ডা দিন তিয়ালো অলপমান ঠান্ডাই বতৰটো তিয়ালো অৱস্থা বেয়া ঘামি জোন লাগি গৈছে দিব লাগিব Once again, welcome back to my YouTube channel, Bornil, Axom. Aji onnata video loi apnaka sombole punor aisu aru aji ami jabole lasu kupilamu. Moi jam aru mojon bondho jam. Ki koise? Moi ajke kupilamu janai aru logote apnaloko dekhabo subscribe kori kupilamu kor kor ki jane ke jodi ekolike sari dibo. To dei na koi aji video start koru. Let's get started. They told me that I always had to be good. Alright guys, so both in a blog the anna, the block manako to Puyo and get blog of Bunahuane, our exam solias as an exam, to Takanako blocks of Bunahuanesle, to Azi Buhunas Ulaisu, Azia Isu, Hantia Som, the con Juara Bosito, Juha Kukilamcon, away Hantia Somcon, more Google Puaman Dep, so I'm becoming a Polista goes on a score on a snow, or Logos Rupras. Hi, so like a bottle Handa, I mean, I'm happy looking quite double again. The opportunity is Sago planning to Bonisle. That's what the Sitago would do. Would do আৰু মই কিটা আহি পনা কুকিলামুক তুমি আহিছ আগত মই আলো আহিছো আইছে আৰু মই আগত নাম শুনিছো কিন্তু আহি পনা এফলে আৰু বাকি ফন্ডো ওয়েডাটো একদম এফলে সব পুৰা ধুনিয়া হৈছে সবফালে আৰু সবফালে পঠাৰ এফলে পঠাৰ আৰু যিটো বস্তু পোৱা নাই এটো গাঁৱত থাকে আৰু গাঁৱৰ ভাইবটো বহুত বেলেগ আৰু গাঁৱত থাকি যেটো মজা লাগে আৰু টাউনত না থাকে তো হয় ব্লগটো চাই থাকিব আগলৈকে আৰু ৰাইট সবে এনজয় কৰি দিব I stay focused, I don't dwell. I see time is all my wealth. All these angels. এবলাক ৰাস্তাটো কি ধুনিয়া হৈ আছে এবলে পৰা মানুহ আহা যোৱা একদম খুব কম মানে হেঙাত কাৰণ জৰম মুখৰি নাই আৰু সবফালে পঠাৰ যেটো আৰু একদম মজা লাগিছে আৰু এবলে সবফালে কি ধুনিয়া লোকেচন Boria ultimate. You don't see the things I see. I tell you things you won't believe. Pura mane rasta pas sleepy hoy gose aru ekdam rasta kono bhut ami ma mothai upore goise eta mane ma ekhon scooty aru mane pura sleep maise kono pura full sleep Above the skies, overseas, I hear them all those places calling me. Never give up to never back down. You get through the storm. Even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me, in me. Live your life. বেলেগে শান্তি আছে মানে একদম ভাল ৰাস্তা দি বিনা এডভেঞ্চাৰত আৰু আমি যিটো এডভেঞ্চাৰ কৰি আহিছো নহয় আজি মানে এয়া অৱস্থা চক
স্কুটি কোট কোট ফসিছে একদম পুরা বুকা সুকা লাগে খতম হল স্কুটি আর মুড পেন গুটে বুকা মারিলে গুটে জুতা সুতা এদা হয়ে গেছে তো বেলেকে আহে ভালকে আর আমি ফুল অ্যাডভেঞ্চার করি মানে আধা আছা স্কুটি ঠেলিছ স্লিপ খাইছে আর তো যেবা মথাইব নমাইছে যেটা কেনকা স্লিপ মারিছে ই একদম লাহে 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 নমাইছে বাকি একদম জিও ওলাই গেছে কিন্তু জিও লাগিছে জিবো গলু তো এটা উঠাটো আকৌ ঘুরি আছে এই রাস্তাটো ভাল এটা এডোখর আকৌ আমি কনফিউজ লাগিছো কোনফালে যাব লাগিব আসলে সান্দি আশ্রমহা এটা ভাল রাস্তা আছে একদম পুরা ধুনীয়া রাস্তা আছে কিন্তু আমি মানে রাস্তার পাহৰি থাকিলো কোনো সোমাব লাগিছিলে তো সেইকাৰণে এইটো হল আৰু ঘূৰি মেলি আহিছো এইটোৱে আৰু মই নিমাতি যেতিয়া আহিছো নহয় এই নিমাতি চাইডত মোৰ তেতিয়া খেলি মেলি লাগিছে প্ৰথম মাজুলী গৈছিলো যিটো মোৰ দুইজনে যিটো ব্লগ আছিলে তাতো আমি খেলি মেলি কৰিলো মাজুলী যাওঁতে আৰু আজিও খেলি মেলি মানে সদায় ৰাস্তা খেলি মেলি হয় নিমাতি ফালে আহিলে বতৰটো পুৰা বেয়া কৰি আহিছে চোৱা বোলে পুৰা একদম কলা মেলা আকৌ চাগে বৰষুণ যাক দিব নেকি ল'ৰা একদম ৰাইৰা পানী খাই গৈছেগে ইমানে মানে একদম বেয়া ৰাস্তা বহুত কষ্ট দেই মই আজি চাই ঠাণ্ডা দিন তিয়ালো আৰু অকণমান ঠাণ্ডাই বতৰটো তিয়ালো অৱস্থা বেয়া ঘামি জোন লাগি গৈছেগে ইমান মানে বেয়া ৰাস্তা নহয় ফুল এডভেঞ্চাৰ আকৌ স্কুটি লৈ আহিছো এইটো ডাঙৰটা স্কুটি লৈ আৰু তোৰ স্কুটি চলোৱাটো মানে বহুত টান হৈ যায় তো তাৰ কাৰণে আমাৰ ভিডিঅ'টো লাইক কৰি দিব আমি ইমান কষ্ট কৰি আপোনাৰ কাৰণে আহিছো বহুত কষ্ট কৰিছো লাইক কৰিবই লাগিব সাবস্ক্রাইব কৰিবই লাগিব আৰু ভিডিঅটো মেইনকে শেয়াৰ কৰিব লাগিব অ ভাল কমেন্ট দিবই লাগিব নেক্সট কোড ভিডিঅ লাগে নিশ্চয় কমেন্ট কৰি জনাব লাগিব আমাক বহুত কষ্ট গেল দেই নিজে মাজে বলিব নেকি নিজে খুলি মেলি সোমাই আহিছো মাবোৰ দিয়ে নিদিয়ে গম পোৱা নাই কিন্তু গৈ চাওঁ যিবোৰ দেখা পাওঁ দেখাই থাকিম ধুনীয়াকে আৰু এইফালে ফোন পুৰা শান্তি আশ্ৰম সেইখন তিনিকি তিনিকি ওলাই আছে কি ধুনীয়া লোকেশ্যন ফাইনেলি আহি পাই গ'লো আমাৰ আজি ডেষ্টিনেশ্যন একদম পুৰা এডভেঞ্চাৰ কৰি মেলি আজি আমাৰ ডেষ্টিনেশ্যন পাইছোহি আৰু এইফালে আশ্ৰম হয় গোটেইখিনি প্ৰপাৰ্টি আশ্ৰমৰ হয় আৰু এইফালে মেইন আশ্ৰমখন এইফালে এটা হোষ্টেল চাগে মোৰ মতে মানে আশ্ৰমৰ মানুহে আছে সেইটো দেখি আছোঁ এতিয়ালৈকে আৰু এইফালেও আশ্ৰম মানুহে আছে আৰু এইখন গেট আমি যিখন নিজে খুলি পাৰ্কিং এট পাৰ্কিং জ'ন লিখা আছে ইয়াত গোটেই পাৰ্কিং কৰিব লাগিব আৰু এইফালে আশ্ৰম ধুনীয়া একদম মজা লোকেশ্যন ইয়াত লিখা আছে জোতা চোতাল চিৰিত লত ৰাখিব মানে ইয়াত ৰাখিব কৈছে আৰু ভিতৰলৈ যাব পাৰি ভিতৰত কি আছে তেনেকৈ অলপ জুম কৰি দিছোঁ ভিতৰলৈ যাওঁ কাৰণ আকৌ জোতা চোতা খুলিব লাগিব আৰু মানে বেয়া নহ'ব এদিন বেলেগ এদিন ধুনীয়াকৈ আৰু ইয়াত মানে জোকে কথা ক'ব একদম বেয়া লাগিছে আৰু এই আশ্ৰমখন মই গুগলত পোৱা মতে স্বামী বিবেকানন্দই 1919 চনৰ 5 বহাগৰ দিনা প্ৰতিষ্ঠা কৰিছিলে ইয়াত আহি পিনে আৰু এই আশ্ৰমখনে মূলতঃ 3টা কামত অভিযান কৰিছিলে আগৰ মানে প্ৰথম যেতিয়া প্ৰতিষ্ঠা কৰাৰ পিছত প্ৰথমটো হৈছে সনাতন ধৰ্মৰ সম্প্ৰসাৰণ যিটো হৈছে সত্যৰ ওপৰত প্ৰতিষ্ঠিত শিক্ষা ব্যৱস্থাৰ প্ৰচলন কৰা আৰু আৰু 3rd পইণ্টটো হৈছে সকলোকে ভগৱানৰ বিষয়ে অৱগত কৰা তো এই 3টা মূল অভিযানত মানে তেওঁলোকে কাম কৰিছিলে অভিযান আচলতে তেওঁলোকৰ উদ্দেশ্য আছিলে আশ্ৰমখন প্ৰতিষ্ঠা কৰা আৰু বৰ্তমান সময়ত এই আশ্ৰমখনত শান্তি আশ্ৰম নাম যেনেকৈ পূৰা সবফালে শান্তি আশ্ৰম আমি সোমাই আহিছোঁ মানে পূৰা একদম চান্নাটা হৈ আছে তাৰ চবিলাক কিবা কাম লাগি আছে কাৰণে হালা হৈছে বাকী আশ্ৰমৰ পৰিৱেশ একদম ধুনীয়া সবফালে এইফালে এখন ফুলনি ধুনীয়া ফুলনি আছে আৰু এইটো মেইন অফিচ আৰু মই যেতিয়া হাই ছেকেণ্ডেৰী কৰি আছিলোঁ কনচেপ্ট জুনিয়ৰ কলেজত তেতিয়া মানে ছাৰ্ভে কাৰণে বহুতক এলে আনিছিলে কিন্তু আমাৰ কপাল বেয়া আছিলে যিহেতু আমি বেলেগ এখন ঠাইত যাব লগা হ'ল কিন্তু আজি আহি মানে ভাল লাগিছে আপোনালোকক ৰিকমেণ্ড কৰিম যদি কোনোবা আহিব বিচাৰে যে শান্তি থকা জেগাত তো শান্তি ইয়াত আমাৰ নিজে বেয়া লাগিছে ভিডিঅ' বনাবলৈ মানে ইয়াত মানে চিঞৰাই নাই একদম পাছ চবফালে একদম ঠাণ্ডা হৈছে ক'তো তাৰ খালা মানুহ আছে এতিয়া আপোনাক এনেকুৱা লাগিছে যে কোনো নাই আহিব লাগিছে বহুত মানুহ আছে 100 ওপৰ মানুহ আছে সেয়া শান্তি আশ্ৰম নাম চাই একদম জেগা ধুনীয়া শিৱ মন্দিৰ আছে শিৱ মন্দিৰ আছে শিৱলিংগ আৰু ত্ৰিশূলডাল থোৱা আছে আৰু এইফালে ফুলনি ফুলনি আছিলে ফুলনি দিয়া অৱস্থা নাইকিয়া হৈছে আৰু এইটো বেক ছাইড আশ্ৰমৰ আৰু এইফালে এইটো এটা ধুনীয়া কি ধুনীয়া চাওক আমি আপোনাক দুৱাৰতে দুবাৰ দেখাই দিছোঁ কি ধুনীয়া মানে আমি এটা অলপ আশ্ৰমৰ মানে চাইডে চাইডে ঘূৰি দিছোঁ পাক এটা মাৰি দিছোঁ আৰু এইফালে পূৰা বেক ছাইড এইটো আৰু ধুনীয়া ধুনীয়া ফুল এইফালে ফুল পূৰা ফুলনি আছে আৰু ৱালখন এইটো পাই ব্ৰহ্মপুত্ৰ মহাভাৱ ব্ৰহ্মপুত্ৰ আমাৰ গুৰু যিজন এতিয়া মেইন মানুহ বুলি ক'ব লাগিব তেওঁ ইয়াত থাকে আৰু এইফালে একদম ফুলনি চুলনি কি ধুনীয়া হেভেন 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 যাবৰ কাৰণে ধুনীয়া চিষ্টেম আছে পুখুৰী এটা ধুনীয়াকৈ আৰু এইফালে ৰান্ধনীঘৰ এইটো এইটো বনোৱা নাছিলে এতিয়া নতুনকৈ বনাই দিছে পুখুৰীটো পুখুৰীত ন আৰু দেখিও লাগিছে নতুনকৈ বনাইছে বুলি আৰু বহুত কাম থাকে বাকী থাকি গ'ল কাৰণ এইখিনি কমপ্লিট নহ'লগৈ এইখিনি আৰু ষ্টেপটো আপ যাব এইফালে আশ্ৰমৰ ভিতৰত ফুলনি সৰু সৰু ফুলনি আছে আশ্ৰমৰ ভিতৰতে
আৰু এই প্লাছ সময় হেতু তাৰ মাৰত নেকি চিনেমেটিক লং গৈ আৰু বেক চাইডত পুৰা ব্ৰহ্মপুত্ৰ মহাভাৱ ব্ৰহ্মপুত্ৰ লাগি আছে এখন ব্ৰহ্মপুত্ৰখন সেয়া আৰু পানী ইমান লাগে আহে বুলি শুনিছোঁ এইডোখৰলৈকে পানী আহে যেতিয়া ভৰ বাৰিষা হয় আৰু এতিয়া যিহেতু বাৰিষা ষ্টাৰ্ট হৈছে লাহেকৈ আৰু শুকান দিনত চবফালে বালিচৰ ওলাই থাকে এতিয়াতো পানী বহুত বাঢ়ি গ'ল সেইফালে আৰু ইফালে মাজুলী চাগে হয়নে ইফালে মাজুলী সত্ৰনগৰী মাজুলী আৰু এইটো এটা ৰাস্তা আৰু এইফালে এইফালে গ'লে বাঘমৰা পায় বাঘমৰা আৰু বাঘমৰা হৈছে যোৰহাটৰ ফেমাছ পিকনিক স্পট বেষ্ট কেম্পিং প্লেচ আৰু তাত কেম্প কৰিবৰ কাৰণে বহুত ভাল আৰু ৰাইডাৰৰ কাৰণে একদম পুৰা বেষ্ট জেগা মানে কাৰণ তাত ৰাইডাৰসকলে বহুত তাত কেম্প কৰে মই যিমান ভিডিঅ' চাইছোঁ আজিলৈকে তো গোটেইখিনি তাতে যায় মানে তিনিদিনা 10K ছাবস্ক্ৰাইবাৰ হ'ব পাক্কা ৱাদা কৰিছোঁ সেইদিনাখন বাঘমৰাত গৈ কেম্প কৰিমগৈ চিয়ৰ ন অ'কে তো দলি দলি 10K হ'ব লাগে শান্তি লাগিছে একদম মানে দিল খোজ হৈ গৈছে মানে বৰষুণ দিছে এতিয়া আৰু মই মোটামুটি মোৰ কেমেৰাটো ভিতৰত থওঁ কাৰণ বৰষুণ চুপ চুপকে বহুত ডাঙৰ ডাঙৰ গৈ আছে যদি কেমেৰা যদি ভিতৰত পানী সোমাই যায় এইবিলাক পইচা মোৰ নষ্ট Waiting on the world to catch up to me Leaving in the rear view I wish that it was up to me The world would never fear new But here's two Losing sleep Rising up at dawn Every week I'm trying to আৰু গাইছে এইটো যোৰহাটৰ ৰাজা মৈদাম আগতে সদায় নেটত দেখি থাকোঁ এয়া সুখী উদ্যান এখন ৰাজা মৈদাম এখন অ'কে গাইছ তো আজিলৈ যদি মাথো ইমানে আৰু সেইদিনাখন আমি যিদিনা গৈছিলোঁ আচলতে কুকিলামুখলৈ তো বতৰটো সেইদিনা হ'ব আজিলৈকে ইমান বতৰ বেয়া হৈছে ৰাস্তাতে আমাৰ ৰাস্তা খাৰাপ কৰিছিলে দুবাৰমান আমি পৰিবলগীয়া আছিলে কিন্তু ভগৱান আছে বচাই ল'লে আৰু কুকিলামুখ যিখন শান্তি আশ্ৰম গৈছে বাবা একদম পুৰা ঠাণ্ডা চবফালে মানে গৈ থাকিব মনটো এনেই ভাল লাগি গ'ল আৰু তাত চিঞৰি পিনে একো ব্লগ কৰিব মন নগ'ল বহুতখিনি কথা ধুনীয়াকৈ মানে ভাবি গৈছো যেনেকৈ কৰিম তেনেকৈ কৰিব মন নগ'ল কাৰণ কিছুমান পৰিৱেশে মানুহক সলনি কৰি দিয়ে আৰু আপোনালোকৰ বাবে এটা ভাল কণ্টেণ্ট আনিবৰ কাৰণে চেষ্টা কৰিছিলোঁ যিহেতু আপোনালোকে আশা কৰিছোঁ ভিডিঅ' চাইসকলে ভাল পালে আৰু ভাল লাগিলে নিশ্চয় লাইক কোনখিনি ভাল লাগিলে বা কেনেকুৱা ধৰণৰ আৰু কি মই ইম্প্ৰুভমেণ্ট কৰিব পাৰোঁ মোৰ ভিডিঅ'খিনিত তাৰ কাৰণে কমেণ্ট কৰিব আৰু লগতে বন্ধুবৰ্গ আৰু যিমান যি গ্ৰুপ আছে চবতে শ্বেয়াৰ কৰিব চবচে মেইন কথা ছাবস্ক্ৰাইব কৰি যাব একেবাৰে পাহৰি যাব তো অন্য এটা ভিডিঅ' আৰু অন্য এটা টপিকৰ সৈতে পুনৰবাৰ লগ পাম দি লেন কিপ ৱাচিং জয় অসম চাৰি বস্তাৰ প্ৰচলন কৰা আৰু তৃতীয়টো চাই ল'ব লাগিব